ওলাল আৰিয়ান খান 28 দিন পিছত জেলৰ পৰা মুকলি হল আৰিয়ান খান ড্ৰাগছৰ গুছৰত গ্ৰেপ্তাৰ হৈছিল আৰিয়ান আৰু সর্বজন বিদিত আৰিয়ান ড্ৰাগছৰ গুছৰত যেতিয়া গ্ৰেপ্তাৰ হৈছিল সম্পূৰ্ণ 28 টা দিন তেওঁ জেলৰ ভিতৰত আছিল আৰু আজি পুৱাৰ ভাগত মন্নতৰ পৰা 5 খন কৈ বাহন ওলাই গৈছিল আৰিয়ান যেতিয়া জেলৰ পৰা ওলাব গতিকে কালি যেতিয়া আজি পুৱা কালি দিনটো মুকলি কৰি দিয়া হোৱা নাছিল জেলৰ পৰা আৰু কোৱা হৈছিল যে পাঁচ বজালৈকে যিহেতু কোনো ধৰণৰ অন্য বা VIP VVIP ট্ৰিটমেণ্টৰ কথা নাহে সকলোৰে বাবে কানুন একে আইন একে আৰু আজি কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে এক্সক্লুচিভ আমি দেখুৱাইছোঁ ঘৰলৈ গৈ আছে আৰিয়ান খান দেহৰক্ষী আছে শ্বাহৰুখ খান আছে পৰিয়াল আছে পাঁচখনকৈ বাহন পোৱাৰ ভাগতে আঠ বজাৰ পূৰ্বেই যিহেতু ঘৰৰ পৰা ওলাইছিল কালি দেখিবলৈ পোৱা গৈছিল জুহি চাওলাই যিহেতু জামানত বন্ধ লৈছিল আৰু আজি কালি যিহেতু জেলৰ পৰা তেওঁক উলিয়াই দিয়া হোৱা নাছিল যিহেতু কিছু আইন কানুনৰ কথা আহি পৰিছিল আৰু সকলোৰে বাবে একেই বুলি কৈ কালি আৰ্থাৰ জেলৰ পৰা মুকলি কৰি দিয়া হোৱা নাছিল আজি পুৱা 11 বজাত মুকলি কৰি দিয়াৰ কথা আছিল আৰু ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে 10ৰ পৰা 11 বজাৰ ভিতৰত আৰিয়ান খান বৰ্তমান জেলৰ পৰা মুক্ত 28 দিন সময় জেলৰ ভিতৰত আছিল বহুখিনি তাৰ মাজত বহু বিতৰ্কও হৈ গ'ল আৰু সেয়াসমূহো এতিয়া বৰ্তমানো চলি আছে চৰ্চিত এটা বিষয় হৈ পৰিছিল ড্ৰাগছৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল আৰিয়ান খান এই মুহূৰ্তত বাসগৃহলৈ বুলি ৰাওনা হৈছে দেহৰক্ষী আছে ব্যক্তিগত দেহৰক্ষী আছে পাঁচখনকৈ বাহন পোৱাৰ ভাগতে ওলাই আহিছে আৰু কালি যিহেতু কোৱা হৈছে বা সকলোৱে ক'ব বিচাৰিছে শ্বাহৰুখ খানৰ যিসকল অনুৰাগী আছে তেওঁলোকেও মান্যতাৰ সন্মুখত দেৱালী আগতীয়াকৈ দীপাৱলী মনোৱা বুলি দেখিবলৈ পোৱা গৈছিল সেই ভিজুৱেলছটো আমি দেখুৱাইছিলোঁ আৰু আনহাতে এবাৰ দেৱালী খুব সুন্দৰ হ'ব শ্বাহৰুখ খানৰ বাবে সেই কথাও কোৱা হৈছে কাৰণ পুত্ৰ যিহেতু 28 দিনৰ পিছত জেলৰ পৰা মুকলি হৈছে আৰু আমি ইতিমধ্যে কৈছোঁৱেই যে তাৰ মাজতো কিছু কথা আছে কিছু তাত ৰুলছ আছে সেইসমূহো কৰিব লাগিব প্ৰতি শুকুৰবাৰে আহি হাজিৰ দিবহি লাগিব এনেধৰণৰ কিছু কথা আছে আৰু আজি সম্পূৰ্ণ আইনী প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত আজি কিছু সময় পূৰ্বে অৰ্থাৎ 10ৰ পৰা 11 বজাৰ ভিতৰত নিজৰ বাসগৃহলৈ বুলি মন্নতলৈ বুলি ৰাওনা হৈছে আৰিয়ান এই মুহূৰ্তত আমি নিউজ 18ত এক্সক্লুচিভ ৰিজাল্টছ দেখুৱাইছোঁ মন্নতলৈ বুলি ৰাওনা হৈছে আৰ্থাৰ জেলৰ পৰা জামিনত মুকলি হৈছে 28 দিনৰ পিছত জেলৰ পৰা মুকলি হৈছে আৰিয়ান খান আৰিয়ান জেলৰ পৰা মুকলি হোৱাৰ কিছু ভিজুৱেলছ আৰু এফালে বাসগৃহলৈ বুলি ৰাওনা হোৱাৰ কিছু ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ পুৱা 8 বজাৰ ভিতৰত মন্নতৰ পৰা 5খনকৈ বাহন আহিছিল আৰু যিহেতু তাত কোৱা হয় যে দেহৰক্ষী আহিছিল বা পৰিয়ালৰ সকলো লোক আহিছিল 5খনকৈ বাহন ওলাই আহিছিল আৰিয়ানক লৈ যাবৰ বাবে আৰু কালিৰ দিনটোত জুহি চাওলা আহিছিল আৰু তেওঁ চহী কৰিছিল যি বন্ধ আছিল জামিন লৈছিল আৰু আজি যিহেতু সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰ মাজেৰে যোৱা হৈছে সমগ্ৰ বিষয়টো গতিকে আজি 11 বজাৰ পূৰ্বে মুকলি কৰি দিয়া হৈছে আৰিয়ান খানক পুনৰ উপনিৰ্বাচনৰ প্ৰসংগ